नमस्कार, मैं अंशुमान बरुवा। बहुते मोक सुधी आसिले एखन पीडिएफ तो अहार लगे लगे जे एग्जाम आमी केनेके दिम केनेके एबिलाक दिम अनलाइन दि बहुत प्रब्लेम हबो। एतु प्रथम खसा कथा जे प्रब्लेम आमार हबो आरो पिसफाले मोर बोर्ड एखन लागि आसे देखिसे कारण घर अनलाइन क्लास किसुमान चलि थके सो एतु बाबे लगो आसे आरो अखन मोकु दरकार हबो पारे हेतु कारणे मय इयार आगते भिडिओ बनालो। सो प्रथम कथा होल जे बहुते सुधी आसिले जे केनेके आमी जमा दिम। तो प्रथम कथा होल जे एटा সচাকৈ ভাবিবলগীয়াও কথা আছে, অকণমান আমাৰ প্ৰব্লেম হ'ব পাৰে। কাৰণ কৈ আছোঁ লাহে লাহে, প্ৰথমৰ পৰা আমি আহোঁ। মই নিজৰ মোবাইলটো অন কৰি লৈছোঁ। গোটেই এক্সামৰ প্ৰক্ৰিয়াটো অনলাইনৰ পদ্ধতিৰে হ'ব, যিটো আমাৰ গুগলতে আমি গোটেইখিনি বস্তু গুগলৰ পৰা কৰিব লাগিব। গুগলত যাই পেলাই আমি যোনটো গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনটো এক্সামৰ পৰ্টেল হয় সেইটো আমি অন কৰি ল'ব লাগিব, আৰু তাতে আমি যোনখিনি প্ৰশ্ন কাকত হ'ব আমি সেইখিনি পাম। নাও এই পৰীক্ষাৰ নিচিনাকৈ কোনো ধৰণৰ ফিজিকেল কাৰ্যকৰী পৰীক্ষা ডাউনলোড কৰাৰ পৰীক্ষা আমি আপলোড পৰীক্ষা আমি মাত্ৰ অনলাইন গোটেইখিনি প্ৰক্ৰিয়া অনলাইনৰ দ্বাৰা হ'ব। মানে গোটেইখিনি প্ৰক্ৰিয়া প্ৰশ্ন কাকত লোৱাৰ পৰা দিয়াৰ পৰা গোটেইখিনি অনলাইনেৰে হ'ব। এতিয়া মই অলৰেডি গোটেইখিনি ইয়াত পঢ়িছিলোঁ, তাৰ ভিতৰত যিটো মই ধৰা থাকি গ'ল সেইটো সেই ইয়াৰ পৰা চাই ক'ম, বাকীখিনি মই ডাইৰেক্ট ডাইৰেক্ট কৈ যাম সকলোকে। তো প্ৰথম কথা হ'ল যে গোটেইখিনি আমাৰ গুগলতে আমি কৰিব পাৰিম। গুগলত যাই পেলাই আমি প্ৰথম গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনটো এক্সাম পৰ্টেল হ'ব যিটো, তো আমি তাত যাব লাগিব। তাত যাই পেলাই আমি প্ৰথম প্ৰশ্ন কাকতখন ডাউনলোড কৰিব লাগিব, আৰু আমি সেই প্ৰশ্ন কাকতখন আমাৰ এক্সাম হোৱাৰ 30 মিনিট আগতে পাই যাম। তো আমি আমাৰ এক্সাম হোৱাৰ 30 মিনিট আগতে আমি সেই প্ৰশ্ন কাকতখন পাই যাম। এণ্ড আমি 30 মিনিট পাই যা আগত পাম কাৰণে আমাৰ এখন সুবিধাও হ'ব যে আমি কিছুমান অলপ টাইমো পাই যাম যে এনচাৰবিলাক আমি চাবলৈ। নেক্সট হৈ গ'ল, মই আগতে চাগে এটা কথা কৈছিলোঁ, আমাৰ এক্সাম যিসকলে ভাবি আছে যে বহুত সহজ প্ৰক্ৰিয়াৰে হ'ব, অপেন বুক এক্সাম হ'ব, তেনেদৰে নহয়। বহুত এনচাৰ ভিতৰত বিচাৰিব লাগিব, তাৰপিছতহে এটা এনচাৰ হ'ব। যিসকলে ভাবি আছে বৰ্তমান অপেন বুক এক্সাম হ'ব আমি চাই চাই লিখিম, কিন্তু তেনেদৰে এক্সাম নহয়। একদম আগতে কৈ দিছোঁ, এক্সাম বহুত টাফ হ'ব আৰু বহুত প্ৰশ্নৰ এনচাৰখিনি আমি বিচাৰি বিচাৰিহে লিখিব লাগিব। কাৰণ মোৰো ঘৰত এজনী বা আছে, জানা চাগে, বা এজনী টিচাৰ হয়, তো পাৰ পাওঁ সেইখিনি মোক আইডিয়া শ্বেয়াৰ কৰিছে আৰু মই সেইখিনি গোটেইখিনি নলেজ লৈহে তোমালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু নেক্সট পইণ্টটো এইটো হ'ল যে তোমালোকে এই গোটেই এনচাৰখিনি যে লিখিবা, A4 চাইজ পেপাৰ লিখিব লাগিব। যদি A4 চাইজ পেপাৰ ঘৰত নাই বৰ্তমান, এতিয়াই যোৱা, সোনকালে ৰাতিপুৱা যাই পেলাই A4 চাইজ পেপাৰটো বাই কৰি লৈ আহা। আৰু A4 চাইজ পেপাৰত আমি এনচাৰ শ্বিটখিনি লিখিব লাগিব। এণ্ড আমি সকলোৱে জানো চাগে, আমাৰ এটা যেতিয়া আমি ফটো মাৰোঁ আমাৰ MB-তে ফটোখিনি ক্লিক হয়, তো আমি ফটোটো আপলোড কেনেকৈ দিম সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা হ'ব পাৰে। হয়তো মোৰ মতে বহুত ডাঙৰ কথা হ'ব পাৰে, কাৰণ বহুত এখন ফটো যদি আমি MB 1 MB 2 MB 3 MB-কে প্লাছ কৰোঁ, তো আমাৰ টোটেল 10টা পেজৰ PDFটো আমাৰ 15 MB 20 MB বা 50 MB-লৈকেও গুচি যাব পাৰে কাৰোবাৰ মোবাইলত, মই বিশেষ নাজানিম। যদি যায়গৈ আৰু তেন্তে আমাৰ বহুত অসুবিধাৰ সন্মুখীন হ'ব, কাৰণ আমাক ইয়াত দিয়া আছে যে অনলি আমি 5 MB-ৰ ভিতৰতে আমি আপলোড কৰিব লাগিব। তেতিয়াহ'লে আমি কি কৰিম, প্ৰথম আমি ফটোটো ক্লিক কৰি পেলাই যোনটো আমি এনচাৰ শ্বিট লিখিম A4 চাইজ পেপাৰত, তাত আমি ফটোটো ক্লিক কৰি পেলাই তাৰপিছত আমাৰ তাত কিছুমান এপ থাকে, এপবিলাক এতিয়া মই বেলেগ এটা ভিডিঅ'ত কৈ দিম বা মোক পাৰ্চনেলি কোনোবাই সুধিব পাৰা কি কি এপ ডাউনলোড কৰিব পাৰা। তো সেইবোৰ এপত যাই পেলাই ফটোটো মতলব অলপ যোনটো তাৰ কোৱালিটি হয় সেই কোৱালিটিটো অলপ কমাই পেলাই তোমালোকে MB-টো কমাই ল'বা, তেতিয়া সেইটো PDF-ৰ পৰা মানে PDF-টোক তুমি আৰামত তুমি দিব পাৰিবা 5 MB-ত, তেতিয়া টোটেল 10টা পেজৰ হৈ যাব। তেতিয়া তোমালোকে যেতিয়া MB-টো কমাই দিবা তেতিয়া তোমালোকে আপলোড কৰিবলৈ সুবিধা হ'ব, বা 5 MB-ৰ ভিতৰতে PDF-টো বনি যাব 10টা পেজৰ। চ' এইটো প্ৰথম মই তোমালোকক জনাই দিলোঁ কেনেকৈ তোমালোকে আপলোড কৰিবা, কাৰণ তোমালোকে এখন ফটো যেতিয়া মাৰিবা এটা MB-ত থাকে, আৰু নাভাবিবা যে এখন ফটো মাৰি পেলাই ডাইৰেক্টলি মই দিব পাৰিম, কাৰণ এটা MB প্লাছ হৈ পেলাই বহুত MB হৈ যাব, তাৰপিছত তোমালোকে টোটেল সেইটো PDF বনাই দিব নোৱাৰিবা। তো সেইটো কাৰণে ফটোখন প্ৰথম এডিট কৰি ল'বা, আৰু যোনটো MB আছে সেই MB-টো কমাই ল'বা, তাৰপিছত তোমালোকে PDF আছে PDF-টো তুমি বনাই ল'বা। বহুত PDF বনোৱা এপ আছে, তো তোমালোকক লাগিলে মই পাৰ্চনেলি সুধিলে এপবিলাক তোমালোকক মই কৈ দিব পাৰিম কি কি তোমালোকে PDF-টো বনাব পাৰিবা। দেন তাত তোমালোকে যাবা এণ্ড PDF-টো বনাই ল'বা, PDF-টো বনাই পেলাই তাৰপিছতহে তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনটো ছাইট খুলি দিব, তোমালোকে জমা দিয়ে তাত তোমালোকে জমা দিব পাৰিবা। এণ্ড গোটেইখিনি প্ৰক্ৰিয়া মই ক'লোৱেই অনলাইন পদ্ধতিৰে হ'ব। তাৰপিছত তোমালোকে 10টা পেজ থাকিব, তাৰে ফ্ৰণ্ট পেজটোত তোমালোকে কি কি লিখিব লাগিব তাৰ বিষয়ে মই অলপ কৈ দিওঁ। ইয়াতে মই পাইছিলোঁ ছাবজেক্ট নেম এণ্ড ছাবজেক্ট কোড, বিষয়ৰ নাম এণ্ড বিষয়ৰ সংকেত,
যোনটো তোমালোকৰ কোড থাকিব তাতে দি দিব তেওঁলোকে। তো সেইটো তোমালোকে ফাৰ্ষ্ট পেজটো যোনটো প্ৰথম পেজ হ'ব তাত তোমালোকে লিখিব লাগিব। নেক্সট তাত তোমালোকে লিখিব লাগিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোত হয়তো চাগে ফাৰ্ষ্ট চেমৰ আছে, ছেকেণ্ড চেমৰ আছে, থাৰ্ড চেমৰ আছে, ফৰ্থ চেমৰ আছে, গোটেইখিনি সকলোৰে আছে। আৰু বহুতৰ যাৰ যাৰ ওলাবলৈ ফাৰ্ষ্ট চেমৰখিনি প্ৰব্লেমছ হৈছিলে মই আগতে তোমালোকক সহায় কৰি উলিয়াই দিছিলোঁ। আৰু যাৰ যাৰ ওলোৱা বৰ্তমান ৰেজিষ্টাৰ নম্বৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো হোৱা নাই মোক তোমালোকে পাৰ্চনেলি কণ্টেক্ট কৰিবা, মই তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ওলাই দিম। আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো তাত লাগিব। দেন তোমালোকৰ ৰোল নাম্বাৰটো লাগিব। তাৰপিছত তোমালোকক পেপাৰ কোড লাগিব, মানে পৰীক্ষা কাকত সংকেত। তো পেপাৰ কোডটো তোমালোকে পাই যাবা। এণ্ড তোমালোকে যিমানকেইটা পেজ দিবা, পেজ তোমালোকে আপলোড কৰিবা, তাত তোমালোকৰ ছাবজেক্ট এণ্ড ছাবজেক্ট কোডটো এণ্ড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এণ্ড পেপাৰ কোডটো তোমালোকে তলত লিখিব লাগিব। এণ্ড ৰোল নাম্বাৰটো যোনটো যোনটো ৰোল নাম্বাৰ দিব সেই ৰোল নাম্বাৰটো তোমালোকে লিখিব লাগিব। তো তেনেদৰে তোমালোকে ৰোল নাম্বাৰখিনি আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰখিনি এই তাত PDFটো আছেই, তোমালোকে এবাৰ চাই ল'বা। এনেকৈ দিয়া থাকিব যিহেতু, এনেকৈ দিয়া তোমালোকে এই এনেকৈ টোটেলি যি যি আছে তোমালোকে বহাই বহাই যাবা। আৰু যদি কিবা তোমালোকে আৰু অসুবিধা পোৱা মই কোৱাৰ ভিতৰত কেনেকৈ আপলোড দিব লাগিব সেইটোতো মই তোমালোকক ক'লোৱেই, কেনেকৈ আপলোড দিব লাগিব, ফটোখন এডিট কৰিব লাগিব বেলেগ এটা পেজত যাই পেলাই, তেতিয়া তোমালোকৰ MBটো কমি যাব। আৰু তেতিয়া তোমালোকে 10খন পেজৰ এটা PDF বনাই পেলাই ভালকৈ আপলোড কৰিব পাৰিবা। আৰু তাৰপিছতো তোমালোকে ইয়াত এটা কথা কোৱা হৈছে যে তোমালোকে নেট ডাটা পেক আগতে ভৰাই ল'ব লাগিব। যদি এইখিনি তোমালোকে অসুবিধা পোৱা তেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিয়ে এইখিনি তোমালোকক চাই নিদিয়ে, কাৰণ তোমালোকে ডাটা পেক বা ইণ্টাৰনেট কানেক্টটো তোমালোকে নিজে চাব লাগিব। আৰু হয়তো বহুত জেগাত এইটো প্ৰব্লেম হ'ব, যিবোৰ ঠাই অলপ নেটৱৰ্কৰ অসুবিধা হয়। আই থিংক এইটো এটা আমাৰ বেয়াও আচলতে চিটুৱেশ্যন হ'ব পাৰে, যিটোত বহুত ছাত্ৰ ছাত্ৰীয়ে হয়তো এক্সাম দিয়াত প্ৰব্লেম ফেচ কৰিব পাৰে, কাৰণ বহুতে এই অনলাইন এক্সাম দিব যাওঁতে ইণ্টাৰনেটৰ সুবিধাটো নাপাব পাৰে বা এই ইণ্টাৰনেটৰ সুবিধাত প্ৰব্লেম হ'ব পাৰে, বা হয়তো কাৰোবাৰ ডাটা পেকটো বাই কৰোঁতেও অলপ পইচাৰ অসুবিধা হ'ব পাৰে, যিটো চিটুৱেশ্যন বৰ্তমান হৈ আছে। আৰু হয়তো আমাৰ চৰকাৰে কিবা এটা সিদ্ধান্ত ল'ব লাগে মোৰ মতে, দেই মোৰ মতেহে মই কৈছোঁ, বাকী মই নাজানো। বাকী যদি ভিডিঅ'টোত আৰু কিবা সুধিব লগা প্ৰশ্ন থাকি গ'ল কমেণ্ট বক্সত জনাই দিবা। আৰু যদি কাৰোবাক এপবিলাকৰ নাম লাগে তেন্তে মোক তোমালোকে পাৰ্চনেলি মেছেজ কৰিবা, যাৰ যাৰ তাত মোৰ নাম্বাৰটো আছে কৰিব ফোন কৰিবা। আৰু তলতে মোৰ ডিছক্ৰিপশ্যনত মোৰ নাম্বাৰটো দি দিম, আৰু লগতে আমাৰ ইমেইল আছে, ইমেইল আইডিটো মই দি দিম, helpinghand345 মোৰ ইমেইল আইডিটো মই অলপ পাহৰি গৈছোঁ, মোৰ ইমেইল আইডিটো মই ডিছক্ৰিপশ্যনত দি দিম। ধন্যবাদ।